বন্ধুসকল, মোৰ নাম উৎপল ডেকা আৰু আপোনালোক সকলোকে মই আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ উৎপল ডেকা ইউটিউব চেনেলত। তো বন্ধুসকল, বৰ্তমান সময়ত কি হৈ আছে, ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট 18 ছেপ্টেম্বৰত ঘোষণা হ'ব বুলি প্ৰচাৰ হৈ আছে। বিভিন্নজনে মোৰ ইউটিউব ভিডিঅ'ৰ তলতো কমেণ্ট কৰিছে, আপোনালোকে চাব পাৰে। আৰু ইয়াৰ বাহিৰেও যি ভাইভা বা কম্পিউটাৰ টেষ্ট অনুষ্ঠিত হোৱাৰ কথা আছিলে, সেই ভাইভা বা কম্পিউটাৰ টেষ্টটো অনুষ্ঠিত নহয় বুলি প্ৰচাৰ হৈ আছে বৰ্তমান সময়ত। তো মোৰ ভিডিঅ'ৰ তলতো বিভিন্নজনে কমেণ্ট কৰিছে, আপোনালোকে চাই ল'ব। তো সেয়াই, যিহেতু এই কথাখিনি সম্পূৰ্ণভাৱে মোৰো বিশ্বাস হোৱা নাই, গতিকে কোনো ধৰণৰ ভুৱা প্ৰচাৰত আপোনালোকক নাৰাখোঁ বা ময়ো নাথাকোঁ। সেয়ে এতিয়া আমি সকলোৱে মিলি কি কৰিম, ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেইটো ভিজিট কৰিম, সকলোৱে মিলি সেইটো আমি চাম। তো বন্ধুসকল বলকচোন, আমি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অফিচিয়েল ৱেবছাইটটো চাওঁ এবাৰ। ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অফিচিয়েল ৱেবছাইটত যাবলৈ আপোনালোকে গুগলত টাইপ কৰিব SLRC অফিচিয়েল ৱেবছাইট, তাৰপিছত আপোনালোকে চাৰ্চ কৰি দিব। আৰু চাৰ্চ কৰি দিয়াৰ পিছতে আসাম ষ্টেট পৰ্টেল হোম এনেদৰে মুকলি হ'ব, ইয়াতে ক্লিক কৰিব। তাৰপিছতে বন্ধুসকল, আমাৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড 3-4 পদৰ অফিচিয়েল ৱেবছাইটটো এনেদৰে মুকলি হৈ যাব। আপোনালোকে তললৈ যাব, লেটেষ্ট আপডেটৰ যিটো অপশ্যন দেখিছে সেইটো চাব। তো লেটেষ্ট আপডেটত চাব পাৰে আপোনালোকে, ছেপ্টেম্বৰৰ 7 তাৰিখতে লাষ্ট আপডেট আহিছিলে, তাৰপিছত ৰিজাল্ট বা ফাইভা নহয়, কম্পিউটাৰ টেষ্ট নহয়, তেনেকুৱা ধৰণৰ কোনো আপডেট অহা নাই। মোৰ বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় দেখিলে অফিচিয়েল যি ৱেবছাইট আছে তাত কোনো ধৰণৰ আপডেট নাই যে 18 ছেপ্টেম্বৰত গ্ৰেড 3 বা 4ৰ ৰিজাল্ট আহিব, ইয়াৰ বাহিৰেও যে কম্পিউটাৰ টেষ্ট বা ভাইভা টেষ্ট নহয়, তেনেকুৱা ধৰণৰো কোনো ধৰণৰ আপডেট, লেটেষ্ট আপডেট নাই। গতিকে আপোনালোকে এইবিলাক ফেক নিউজ বিশ্বাস নকৰিব। আৰু যিখিনি বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰি আছিলে, আপোনালোকেও নিশ্চয় এই ভিডিঅ'টো চালে আৰু গম পালে। তো বন্ধুসকল, মই অফিচিয়েল ৱেবছাইট ভিজিট কৰিয়েই থাকোঁ, অফিচিয়েলি হওক আনঅফিচিয়েলি হওক, ৰিজাল্ট বা ভাইভা তেনেকুৱা ধৰণৰ যিকোনো খবৰ পালে মই আপোনালোকক জনামে। আপোনালোকে খবৰবোৰ মোৰ দ্বাৰা পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ দিব। ধন্যবাদ। জয় অসম, জয় হিন্দ।